সপোন, মোৰ আকাংক্ষাবিলাক ডাঙৰ কৰি কৰি মই নিজৰ পৰা হেৰাই যাব নিবিচাৰোঁ ছাৰ। এতিয়া মলাই মাৰ্গে গৰম গৰম স্পেচিয়েল চাহ আপোনাৰ কাৰণে। বাবা বিনয়, তোৰ চাহকাপ ঠাণ্ডা হ'ব পাৰে, কিন্তু মুখৰ কথাকেইটা হ'লে একদম গৰম হা। মই কথাবোৰ চব বুজি পোৱা স্বাতি, মইতো এটা সৰু ল'ৰা নহয়, তুমি নিজকে বৰ ইণ্টেলেকচুৱেল বুলি ভাবিব পাৰা, কিন্তু কথাবোৰ মই চব বুজি পাওঁ। হৃদয় এক বিজ্ঞাপন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7:30 বজাত।